নমস্কাৰ ছাত্র ছাত্রী সকল সকলোকে আসাম ষ্টাডি ইনফো চেনেল টিলৈ পুনৰবাৰ স্বাগতম জনাইছো। প্ৰথমতে কেবাটাও গুৰুত্বপূৰ্ণ খবৰলৈ আহিছো। এইবাৰ অসমৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাত কিমান শতাংশ লাভ কৰিলে ছাত্ৰ ছাত্ৰীসকলে এখনকৈ স্কুটি লাভ কৰিব সকলোখিনি তোমালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে লৈ আহিছোঁ। তোমালোকে নিশ্চয়কৈ আজিৰ ভিডিঅ'টো শেষলৈকে চাই যাবা। আৰু মেট্ৰিকত এইবাৰ 75% ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিলে পাব 16,000 কোটি টকা। আৰু তোমালোকে 16,000 টকা কেনেকৈ পাবা সকলোখিনি ন'টিফিকেশ্যন তোমালোকক এই ভিডিঅ'ৰ মাধ্যমেৰে লৈ আহিছোঁ। আজিৰ ভিডিঅ'টো তোমালোকে এটা লাইক কৰি দিবা আৰু তোমালোকে যদি চেনেলটো প্ৰথম কাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলে এই লিংকটো শ্বেয়াৰ কৰি দিবা। তো বোলা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। মেট্ৰিকত এইবাৰ প্ৰথম বিভাগৰ উত্তীৰ্ণ হ'লেই নাপায় আনন্দৰাম বৰা বঁটা, ষ্টাৰ অথবা ডিষ্টিংচন নম্বৰ লাভ কৰিলেহে পাব এই বঁটা। যিহেতু আগন্তুক দিনত লেপটপ দিছিলে ছাত্ৰ ছাত্ৰীসকলক, কিন্তু লেপটপৰ সলনি এইবাৰ 16,000 কৈ দিব ছাত্ৰ ছাত্ৰীসকলক। 2005 চনৰ পৰা 60% নম্বৰ লাভ কৰিলে প্ৰাৰ্থীসকলক দিয়া হৈছিলে এই বঁটা। ইতিমধ্যে জিলা পৰিষদ বিষয়ালৈ প্ৰেৰণ কৰা আজননীত প্ৰকাশ পাইছে যে 75% অধিক নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীহে যোগ্য হ'ব আনন্দৰাম বৰুৱাৰ বঁটাৰ বাবে। 2022 বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ স্কুটি লাভক লৈ এতিয়ালৈকে কোনো মেৰিট লিষ্ট প্ৰকাশ কৰা নাই কাট অফ মাৰ্কছৰ, কিন্তু আমাৰ জ্ঞাত অনুসৰি 75% লাভ কৰিলে ছাত্ৰ ছাত্ৰীসকলে স্কুটি পাব পাৰে।